वो बैठे थे। আমাৰ শিক্ষক সকলৰ যি আপ্ৰাণ চেষ্টা, ছাত্ৰ ছাত্ৰীৰ যি যত্ন আৰু অভিভাৱকৰ যি ত্যাগ, বিশেষকৈ অভিভাৱকৰ এই দেৱশ্ৰী মাকৰ যিটো মানে অনবৰতে লাগি থকাৰ যিটো এটা হেঁপাহ, এই গোটেইখিনি ফলতে এইটো ফলাফল হৈছে। খুব ভাল লাগিছে, আনন্দিত, খুবেই আনন্দিত, খুবেই ভাল লাগিছে। মই সকলোকে প্ৰণাম জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ। এই ৰিজাল্ট তাৰ কৃতিত্বতা কোনে বিচাৰিব? সৃষ্টিকৰ্তা, পিতৃ মাতৃ আৰু আমাৰ শিক্ষাগুৰু। দৈনিক কেনেকৈ পঢ়া শুনা কৰিছিল? নিয়মিতভাৱে পঢ়িছিলোঁ। স্যারহতে যথেষ্ট সহায় জনাইছিল আৰু যেতিয়াই যি কোনো তেতিয়াই মানে স্যারহতে সহায় কৰিছিল। এগৰাকী সু নাগৰিক সুখী হৈছোঁ, খুবেই ভাল লাগিছে। মান পাব সেই বুলি নহয় যে কিবা এটা ভাল হ'ব, সেইটোতো আশা সদায় কৰোঁ। ছাৰৰ সকলৰ আমি এটা ধাৰণা কৰিছিলোঁ এনেকুৱা এটা ৰিজাল্ট হ'ব বুলি, কিন্তু তাইৰ ধৰ একাগ্ৰতা, শিক্ষাগুৰুসকলৰ আশীৰ্বাদ আৰু মাকৰ সহায় সহযোগিতাৰ ফলতে ফল হৈছে বুলি ভাবিছোঁ। ভাল লাগিছে, খুবেই ভাল লাগিছে। হয় হয় হয়, মাকে গোটেইখিনি কৰি আছিলে, তাইৰ একাগ্ৰতা আছে আৰু ছাৰসকলৰ শিক্ষাগুৰুসকলৰ আশীৰ্বাদ আৰু লগতে মাকৰ সহায় সহযোগিতাৰ ফলত এই কৃতজ্ঞতা জনোৱা হৈছে।